নমস্কাৰ, লোকেল অসমীয়া চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইমান বেছি খাইছি, ঐ বোলে মদে বোলে সন্মান নষ্ট হৈ গ'ল, মাল খাই বমি কৰা ব দিন দুপৰতে ইমান খাইছা, দিনত খাওয়া কথা নেই কিন্তু খালি পেটত খাইছো না, খালি পেটত খাই বমি হৈ গৈছে মোৰ। মানুহ বেলেগ টেনচনত আছোঁ, আমাৰ এই আমোৰ কথাটো আমাৰ টিভিত দিয়া নহ'লে সিদিনা ৰিপৰ্টাৰটো লৈ গ'লে ঘৰত হ'লে নাই সিদিনা কি ক'ব আৰু। সিদিনা কিন্তু নন্দা ৰিপৰ্টাৰটো অলৰেডি নাইলাক, বয়া কৰছে গম পাইছে ন, মানুহ হাইতে নপৰে হলে এতিয়া কি টিভিত কিন্তু নেদলি ইলেকশ্যন খেলি লাভ নাই, ডাইৰেক্ট কথা যদি টিভিত দিব পাৰে দিয়ক। আৰু যেন এটা এটা কাম কৰা ভাল, এখেতে এদিনা ফেচবুক লাইভ দিওঁতে মই আজি ফেচবুক লাইভ দিয়ক, সাংবাদিক লাগে বুলি দিয়ক, দিয়ক দিয়ক লাইভ দিয়কচোন। ভালকৈ দিয়ক আইছি না, আইছি। নমস্কাৰ ফ্ৰেণ্ডছ, নমস্কাৰ। আমি অসম অসম আমো আমো অল আসাম মদাপি ইউনিয়ন, অল অসম মদাপি ইউনিয়নৰ আমি ইলেকশ্যন খেলাম 2021ত অসম বিধানসভা ইলেকশ্যন ইলেকশ্যন খেলাম। আমি সাংবাদিক পা নাই, কোনোবা যদি সাংবাদিকে আমাৰ লাইভটো চাই আছে তেতিয়াহ'লে আহক, আপোনাৰ খানা পিনা এভ্ৰিথিং পূৰা ফিটিং কৰি পঠাই দিম। অফাৰ আছে, কোনোবা সাংবাদিকৰ যদি নিউজৰ অভাৱ আছে আহি যাওক, অফাৰ আছে, অফাৰ আছে, আপুনি কিবা ভাষণ চাষণ কিবা কেনেকৈ দিব প্ৰেক্টিছ কৰিব সেইবিলাক হ'ব, ভাষণ সেইটো নহ'ব, এই বন্ধ কৰ, বন্ধ কৰিম ছাৰ। আচ্ছা এইটো দিছা ঠিকে আছে, এই কাম কৰোঁ, এই নিজৰ মুখৰ অগ্নি নিজে নুমাব লাগিব, হনুমানে যেনেকৈ অগ্নি নুমাইছিল নিজৰ আমিও নুমাম, এই বল ৰাস্তা ৰাস্তা এটা বাৰু আমো জিদিনাবাদ, আমো জিদিনাবাদ, কোনবা নহয় কোনবা সাংবাদিক আহিব, যদি আমি উলট পালট কৰি চিঞৰ বাখৰ কৰোঁ আমো জিদিনাবাদ, কাবা নহয় কাবা আহিব। গতিকে আমি যাব লাগিব আৰু এই দলত যোগ দিব লাগিব, মই আছোতো এইটো মন লাগে, গতিকে যোগ দিব লাগিব, যাব লাগিব, চিন্তা কিয় কৰছা, কি কাৰণে চিন্তা কৰছা, মই কৈছো ৰবা চিন্তা হৈ গৈছে হৈ গৈছে, ৰাইজৰ উন্নতি, ৰাইজৰ জয়, মদাপি জয়, আহিছে আমাৰ দলৰ আহো, কেৱল বটলৰ মালটো কিমান পাছ হয় সেইটো লাগো কি কৰা যায় সেইটো কৰাই ভাল হ'ব নেকি,
লোকেল নিউজৰ সমূহ দৰ্শকৰ কাৰণে বিগ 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 ব্ৰেকিং নিউজ, অসমত আৰু এটা নতুন ৰাজনৈতিক দল গঠন হৈছে। এই ৰাজনৈতিক দলটোৰ লক্ষ্য, উদ্দেশ্য আৰু সমস্যাৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। ইতিমধ্যে সকলো মাতাল বন্ধু আহি আমাৰ ইয়াতে উপস্থিত হৈছে ষ্টুডিঅ'ত, আৰু মাতাল বন্ধুসকলৰ হয় হয় নমস্কাৰ। লোকেল নিউজৰ জৰিয়তে অসমৰ সমগ্ৰ ৰাইজক, বিশেষকে মদাপী ৰাইজক নমস্কাৰ জনাইছো। আমি অসমৰ মদাপী বিলাকৰ কাৰণে এটা আশাৰ বতৰা সংগঠনে অসমৰ মদাপীৰ উন্নতিৰ কথা চিন্তা কৰা নাই। কেৱল মদাপী বিলাকে আজিলৈকে অৱহেলিত, অপমানিত, ঘৃণিত, লাঞ্ছিত, বঞ্চিত হৈ আহিছে। কিয়? আমি মদ খাইছো কেৱল আমাৰ নিজৰ কাৰণে নেকি? কেৱল নিজৰ কাৰণে মদ খাইছো? আমি দেশৰ উন্নতিৰ কাৰণে মদ খাইছো। দেশৰ উন্নতিৰ কাৰণে মদ খাইছে। বিগ বিগ ব্ৰেকিং নিউজ যে আমাৰ অসমৰ সমূহ মদাপীসকলে দেশৰ উন্নতিৰ কাৰণে মদ খাইছে। দেশৰ উন্নতিৰ কাৰণে কেনেকৈ মদ খাইছে, মদ খাই তেওঁলোকে কি দেশৰ উন্নতি কৰিছে, এইবিলাক কথা আমি জানিবলৈ চেষ্টা কৰিম। বিগ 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 ব্ৰেকিং নিউজ ফাৰ্ষ্ট পইণ্ট। I am example, the 20 years running, I am Maltani. Achcha. কিন্তু মাল জানি জানি অলৰেডি আমাৰ মেক্সিমাম মদাপী ভকতৰ পইচা খৰচ কৰি মাল খাই নিজৰ দেহা নষ্ট কৰে, কিন্তু উন্নতি হয় দেখোঁ? হয়, কাৰণ নহয় মই আন এজনৰ ওচৰত গৈছোঁ, মানে কথাটো হ'ল কি, কেনেকৈ দেশৰ উন্নতি কৰি আছে আপোনালোকে মদ খাই, সেই কথাটো আমাৰ ৰাইজে দৰ্শকে বুজিবলৈ চেষ্টা কৰিছে, জানিবলৈ ইচ্ছা কৰিছে। ইবেৰ নমস্কাৰ। ইবেৰ লকডাউনত মোৰ পকেটত পইচা নাই, মই চিলিণ্ডাৰ চুৰ কৰি নি বিক্ৰী কৰি হ'লেও মদ খাইছোঁ। মদ খাই নিজৰ শৰীৰটো নষ্ট কৰি পেলাইছোঁ। সেই মদ খাইছোঁ, সেই মদ ৱাইন শ্বপত দিছোঁ। সেই মদৰ যি লাভ হৈছে, সেই লাভৰ পইচাই দি আমাৰ বিকশিত অসম চলি আছে। তেওঁলোকে মদ খাইছে দেশৰ উন্নতিৰ কাৰণে, মদ খাই যিবিলাক ৰেভিনিউ হৈছে সেইবিলাক দেশত, বিকশিত অসম আমাৰ হৈছে সেই মদৰ জৰিয়তে, মদ বিক্ৰীৰ জৰিয়তে। গতিকে আমি আন এজন লিডাৰৰ ওচৰত গৈছো, তেওঁ ক'ব আপোনালোকৰ লক্ষ্য উদ্দেশ্যৰ বিষয়ে কেনেকে কি কৰিব খুজিছে আপোনালোকে কওক। এক নম্বৰ কথা, লকডাউন লকডাউন ফুল লকডাউন, মানুহলৈ গোবৈ চব বেছি কৰে, কিন্তু আমাৰ ৱাইন শ্বপ কেইটা খোলা। আৰু আমাৰ মোদী আমি এনজাই গোটেই মদ খাই খাই অসম চৰকাৰে আমি চলাই দিছোঁ। হয়, সেইকাৰণে আমি আমো আমো জিন্দাবাদ, বুজি পাইছে? আমো জিন্দা। মোৰ এইখিনিতে এটা কথা প্ৰশ্ন মনলৈ আহিছে যে আপোনালোকৰতো এওঁ কোৱাৰ নিচিনা দুখীয়া মদাপী বহুত আছে,
সেন বিক্রি করিছে গ্যাসৰ সিলিন্ডার বিক্রি করিছে এই বিলাক বনাবৰ কাৰণে কিবা আপোনালোকৰ আসনি আছে নেকি দুটা মেইন আসনি মেইন প্ৰশ্ন কি কিছু আমাৰ যে আমি অসমৰ যিমান বিলাক মোদী বন্ধু বান্ধৱী ভাই ভনী আবাল বৃদ্ধ বনিতা যিবিলাকে মদ খাই প্ৰকৃত পইচা খৰচ কৰি নিজৰ দেহা নষ্ট কৰি দেশৰ অৰ্থনৈতিক উন্নতি সাধি আছে সামাজিক উন্নতি সাধি আছে সেই সকলক উন্নয়ন কৰিছে বিকাশ কৰি আছে সেই সকলক যাতে ভৱিষ্যতে সুৰক্ষিত হ'ব পাৰে আমি তেওঁলোকক পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিম পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিব মোটামীবিলাকক যেনেকে দেশৰ উন্নতিৰ কাৰণে কর্মচারীবিলাকক পেনশন দিয়ে হাইটেক পেনশন আছে শিল্পী পেনশন আছে তেনেকে মরাপি পেনশন দিব লাগিব তেওঁলোকৰ এটা দাবি আমিও জানাইছো লোকেল নিউজৰ তৰফৰ পৰা যাতে তেওঁলোকৰ দাবীসমূহ যথাযথে আঁচনিত ৰূপায়িত হয় চৰকাৰে ৰূপায়ণ কৰে এইখিনিতে মোৰ এটা কষ্ট জাগি উঠিছে আমাৰ লোকেল নিউজৰ সমূহ দৰ্শকে জানিবলৈ বিচাৰিছে যে মদাপীবিলাকক সদায় মানুহে অস্পৃশ্য ঘোষণা কৰে আৰু সেই স্থলত মদাপীবিলাকক কোনে ভোট দিব কিয় ভোট দিব আজি অসমত যিমান মানুহ জাতি ধৰ্ম ভাষা গোষ্ঠী চাকৰিয়াল কৃষিজীৱী শ্ৰমিক গাড়ী ড্ৰাইভাৰ শিল্পী ৰাজনৈতিক নেতা ডাক্তৰ ইঞ্জিনিয়াৰ মাষ্টৰ মানে নাই এইবিলাক মানুহে সেইবিলাক মানুহে যেতিয়া পেঞ্চন পাব আশা দেখিব তেওঁলোকেতো আহিবই তেওঁলোকৰ পৰিয়ালৰ মদ নোহোৱাবিলাকো আমাক ভোট দিব যে পেঞ্চন অন্তত মানুহটোক চিকিৎসা কৰিব আৰু নমস্কাৰ আমাৰ কথাটো হৈছে কি আমাৰ তো 80% মানুহে মদ খায় এতিয়া আমাৰ ছাৰে সভাপতি ছাৰ আমাৰ সভাপতি ছাৰে কৈছে বোলে আৰু বেলেগ মানুহ আহিব আমাক বেলেগ মানুহৰ সভাপতি ছাৰ ভোট নালাগে 80% মদাপি 10% মদ খাই ভোট দিয়াৰ দিনা পৰি থাকিব 70% তো আহি ভোট দিব দিল্লী চৰকাৰ কাৰ হ'ব আমাৰ একদম গুৰুত্বপূৰ্ণ কথা কৈছে চৰকাৰ গঠন বিলাত আশা পাতি তেওঁলোকে চৰকাৰ গঠন হ'ব আৰু কোনোবা গতিকে আমি অলপ পিছত আহি আছো বিৰতিৰ পিছত আমি আমোৰ সতীৰ্থ সকলৰ সকলো সমস্যা সকলোবিলাক কথা জানিবলৈ চেষ্টা কৰিম আহি আছো আফটাৰ দা ব্ৰেক আমি মাংস কি খাব কি খাই তাকে আনিমিলাই তাৰমানে আমি মানুহ অলপ বেছি আছো হা মানে তিনিটা বৰদেকা ডিভিশ্যন বৰদেকা তিনিটা চিংগেছা তই কিবা এটা নাচা দিবি আৰু তই আমাৰ যে আমি বহা ৰুমটো আছে
আমি বারুম টুকরো লইয়া মনে মনে কেন শুনলাম ও আমার সম্মুখত আছে মডাপ ইউনিয়ন অল আসাম মডাপ ইউনিয়নৰ সমূহ সতীৰ্থবৃন্দ আৰু তেওঁলোকৰ যি মহান দাবী মহান উদ্দেশ্য তেওঁলোকে সফল হওক আৰু সফল হোৱাৰ তেওঁলোকৰ কি মন্ত্ৰ আনিছে সেইবিলাক কথা জানিবলৈ চেষ্টা কৰিম। তেওঁলোকে কেনেকৈ 2021ত চৰকাৰ গঠন কৰিব এইবিলাক কথা আমি পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰি আমাৰ আমাৰ সভাপতি সভাপতি ডাঙৰীয়া ওচৰলৈ গৈছোঁ। পোনপটে প্ৰথম কথা হৈছে কি ৰাইজে আমাক আস্থাত ল'ব লাগিব, হয় কিন্তু ৰাইজে কিয় আস্থাত ল'ব কি কাম কৰিম এই কথাবিলাক জানিলে আস্থাত ল'ব একদম। সেইকাৰণে আপুনি আমি এইটো লোকেল নিউজক আমি ধন্যবাদ জনাইছোঁ আপোনালোকে আমাৰ মনৰ কথাবিলাক জানিবৰ চেষ্টা কৰিছে। আচ্ছা সকলো আমি পেঞ্চন দিম এটা কথা ক'লো নাম্বাৰ ওৱান। আৰু তাৰপিছত আমাৰ বিভিন্ন যিবিলাক গ্ৰাছৰুট লেভেলৰ কৰ্মী মানে আমাৰ যিবিলাক দৰিদ্ৰ জনসাধাৰণ তেওঁলোকৰ যদি উন্নতি নহয় দেশৰ উন্নতি নহয়। তেওঁলোকৰ উন্নতিৰ কাৰণে আমি কি কৰিম ই কৈছে যে লকডাউনত চিলিণ্ডাৰ বিক্ৰী কৰিম আৰু খাইছে। তেনেকৈ বহুত দৰিদ্ৰ মানুহে যা তা কাম কৰিছে অপকৰ্ম কৰি আছে। কি অপকৰ্ম কৰিছে মালটো খাব নাপায় কাৰণে কৰিছে, গতিকে আমি মালটো যাতে ফ্ৰী দেখাব পাৰে তাৰ কাৰণে আমি এম পি এল ডিৰ ব্যৱস্থা কৰিম। মানুহ আছে যিবিলাক ব্যক্তি আছে তেওঁলোকে ৰেচন কাৰ্ডৰ দোকানৰ ওচৰত লাইন পাতিব লগা হয়। তেনেকে সেই এম পি আচ্ছা মই এইখিনি জানিব খুজিম বি পি এল মানে এম পি এল এটা সাম্য নিশ্চয় থাকিব বি পি এল এম পি এল নিশ্চয় সাম্য মানে ফুল মিনি এম পি এল বি পি এল মানে বিলো পুবাটি লাইন হয় এম পি এল মাল পোৱা লাইচেন্স তাকে মাল পোৱা লাইচেন্স বুজি পাইছোঁ সেই মানে গেলান লৈ আপোনাৰ কেৰাচিন দোকানত যিবিলাকে লাইন পাতিছে তেনেকে লাইন নাজানাকে কথা ক'লে সাংবাদিক বিলাকৰ মই এতিয়া বেয়া পাওঁ হয় নহয় বেছিকে বকি থাকে আপোনালোকে। আচল কথাটো শুনক এম পি এল মানে মাল পোৱা লাইচেন্স মানে যিবিলাকে মাল খাব ইচ্ছা আছে তেওঁলোকে যাতে বিনা পইচাত মালটো খাব পাৰে ফ্ৰীতে খাব পাৰে আমি তাৰ ব্যৱস্থা কৰিলোঁ। গেৰেণ্ট লৈ ঘৰ কেনাৰ দোকানত নাই দোকানত যাব আৰু মাল খাব মানে আমি তেওঁলোকক এ টি এম দিম একোখন এ টি এম কাৰ্ড এনি টাইম মাল এতিয়া কাৰ্ডখন দোকানীক দেখুৱাব আমি চৰকাৰে পে'মেণ্ট কৰিম বাছ মাল খাই গুচি আহোঁ। মাল পোৱাৰ এটা ব্যৱস্থা মোক লাগব 10 লাখ কাৰ্ড মই ভাগি আছে সব হব মই নাই কোনো কৰাপচন নাই সকলো এতিয়া ফ্ৰী পাব কৰাপচন আছে আৰু সাংবাদিক দাদা আমাৰ এইটো টিভিত আহিব না একদম টিভিত একদম লাইভ চলি আছে যদি টিভিত আহে লাইভ হয় প্ৰথমতো আপুনি আমাৰ ভগৱান না দলটোৰ আমিতো দিতাটো খাটাঙে কিন্তু আপোনাক মই কথা দিলো আজি আপোনাক পাহৰি নাযাওঁ আমি নতুন আমি বেছি সময় নলওঁ আপোনাৰো কাম আছে আমাৰো কাম আছে পাব্লিচিটি কাম আছে আৰু বেছি সময় নলওঁ এটা কথা কওঁ শেষত এটা কথা কওঁ যে ৰাইজে আস্থাত ল'ব মডাপীৰ উন্নতি এই দেশৰ উন্নতি মডাপীৰ জয় এই ৰাইজৰ জয় এইকাৰণে কৈছোঁ মডাপীৰ মাজত কোনো শত্ৰুতা নাই কোনো ভিন্নতা নাই কোনো জাতি নাই কোনো ধৰ্ম নাই কোনো ক্লাছ নাই আমি সকলোৱে পৰস্পৰ বন্ধু বন্ধুভাৱে আমি মদ খাম বন্ধুভাৱে দেশৰ কাম কৰি যাম বন্ধুভাৱে ৰাইজৰ কাম কৰি যাম আমো জিন্দাবাদ আৰু এটা লাচনৰ কথা কওঁ ৰাইজৰ
আপনালোক ধরি ধরি ঠেঙত ধরে অনুরোধ করছো আমাক ভোট দিব আমার সরকার হর পিছত চাকরি নাপাব লাগে মানেও চাকরি পাব আমার নিচাতে কবাব চাইন গুছি যাব গতিতে আমার ভোট দিব ফোনটো আছে রেডি হয়েছে বলে রেডি হয়েছে বলে হ্যালো লোকেল নিউজৰ সমূহ দৰ্শকক আমি অনুষ্ঠান সামৰিব হৈছে আমি অনুষ্ঠান সামৰিম কিছু সময়ৰ পিছতে আমি বহুত কথা জানিলো আমাৰ তৰফৰ পৰা অল আসাম মডাবি ইউনিয়নৰ সমূহ নেতৃবৃন্দৰ পৰা আমি জানিলো যে অসমত আৰু এটা নতুন দল গঠন হৈছে আৰু সেই নতুন দলটোৰ যিটো লক্ষ্য উদ্দেশ্য সেই উদ্দেশ্যত তেওঁলোকে সফল হওক আৰু সেই উদ্দেশ্যৰ সফল হৈ তেওঁলোকে 2021 চনত চৰকাৰ গঠন কৰি আমাৰ বিকশিত অসমত পুনৰবাৰ তেওঁলোকে বিকশিত কৰক অসমখন আকৌ যাতে বিকশিত অসম কৰিব পাৰে আমাৰ লোকেল নিউজৰ তৰফৰ পৰা তেওঁলোকক শুভেচ্ছা জনাইছো অভিনন্দন জনাইছো আৰু পৰৱৰ্তী সময়ত আমি তেওঁলোকক চৰকাৰ গঠনৰ পিছত তেওঁলোকক এই ষ্টুডিঅ'ত একেখন মঞ্চতে আমি তেওঁলোকক